মৰমৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেল জে এছ মেঞ্চৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ অসম সন্তান তথা প্ৰখ্যাত বিশিষ্ট শিল্পী, কবি, সাহিত্যিক, নাট্যকাৰ, সংগীতজ্ঞ, নৃত্যবিদ, চিত্ৰকৰ, অভিনেতা আৰু মুক্ত যুঁজাৰু স্বৰ্গীয় বিষ্ণুপ্ৰসাদ ৰাভাৰ এটি ভিডিঅ'। হয় বন্ধুসকল, আজি আমি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে বিষ্ণুপ্ৰসাদ ৰাভাৰ কিছু তথ্য জনাবলৈ চেষ্টা কৰিম। লগতে বিষ্ণুপ্ৰসাদ ৰাভাৰ যি সমাধিস্থল আমি তাকো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। হয় বন্ধুসকল, এই মহাপুৰুষজনৰ জন্ম হৈছিল 1909 চনৰ 31 জানুৱাৰীত বৰ্তমানৰ বাংলাদেশ চহৰৰ ঢাকাত। তেওঁৰ পিতৃৰ নাম আছিল গোপাল চন্দ্ৰ মুছাহাৰী। জন্মসূত্ৰে গোপাল চন্দ্ৰ মুছাহাৰী বড়ো জনগোষ্ঠীৰ আছিল যদিও তেওঁ ৰাভা পৰিয়ালতে ডাঙৰ দীঘল হৈছিলে। পাছলৈ তেখেত ৰাভা উপাধি গ্ৰহণ কৰিছিলে আৰু তেওঁ ব্ৰিটিছ সেনাৰ উচ্চ পদস্থ বিষয়া আছিল আৰু তেওঁক ৰায় বাহাদুৰ উপাধি দিয়া হৈছিল। তেওঁৰ পিতৃ দৰং জিলাৰ বাসিন্দা আছিল আৰু তেওঁ তেজপুৰৰ বান ৰংগমঞ্চ নিৰ্মাণত যথেষ্টখিনি অৰিহণা যোগাইছিল। বিষ্ণুপ্ৰসাদ ৰাভাই ঢাকাৰ সেনা বিভাগৰ বিদ্যালয়ত শিক্ষা গ্ৰহণ আৰম্ভ কৰিছিল, কিন্তু হাইস্কুলীয়া শিক্ষা সাং কৰাৰ আগতেই পিতৃৰ মৃত্যু হোৱাৰ বাবে বিষ্ণুপ্ৰসাদ ৰাভাই তেজপুৰৰ সম্বন্ধীয় লোকৰ ঘৰতেই থাকিবলৈ লয়। তেজপুৰৰ চৰকাৰী উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰাই 1926 চনত তেখেতে হাইস্কুল শিক্ষান্ত পৰীক্ষা উত্তীৰ্ণ হয়। 1928 চনত ছেণ্ট পল কলেজৰ পৰা প্ৰথম বিভাগত ISC পাছ কৰে আৰু তাৰ পিছত তেওঁ কলেজীয়া শিক্ষা পাবলৈ কলিকতালৈ যায় আৰু ৰিপুণ কলেজত পদাৰ্থ বিজ্ঞানৰ বিভাগত স্নাতক শিক্ষা আৰম্ভ কৰে। পঢ়ি থকা কালত তেখেতে ভাৰতৰ স্বাধীনতা সংগ্ৰামত নামি পৰিছিল আৰু এনেদৰে তেওঁ 1931 চনত পঢ়া আধৰুৱা কৰি ঘৰলৈ উভতি আহে। 1935 চনত জ্যোতিপ্ৰসাদ আগৰৱালাৰ জয়মতী কথাছবিখনৰ নৃত্য পৰিচালনাত বিষ্ণুপ্ৰসাদ ৰাভাই সহযোগিতা কৰে। তেওঁ জ্যোতিপ্ৰসাদ আগৰৱালাৰ লগত লগ লাগি 1935-37 চনত ৰাভাই, জয়মতী আৰু শোণিতকুঁৱৰী নাটকৰ বাণীবদ্ধ ৰূপ প্ৰস্তুত কৰিছিল। মন কৰিবলগীয়া যে 1939 চনত কাশী হিন্দু বিশ্ববিদ্যালয়ৰ আমন্ত্ৰণক্ৰমে বানাৰসীত তেওঁ তাণ্ডৱ নৃত্য প্ৰদৰ্শন কৰি খ্যাতি অৰ্জন কৰিছিল। ইয়াতেই সৰ্বোপৰি ৰাধাকৃষ্ণনে তেখেতক কলাগুৰু উপাধি প্ৰদান কৰিছিল। হয় বন্ধুসকল, আৰু তেতিয়াৰ পৰাই আমি তেওঁক কলাগুৰু হিচাপে জানিছিলোঁ। বিষ্ণুপ্ৰসাদ ৰাভাই 1937 চনত 24 নৱেম্বৰত যোৰহাটৰ সুগায়িকা প্ৰিয়বালা বৰুৱাৰ লগত বিবাহপাশত আবদ্ধ হৈছিল। কিন্তু দুখৰ কথা যে বিবাহৰ কিছুদিন পাছতেই সন্নিপাত জ্বৰত আক্ৰান্ত হৈ প্ৰিয়বালা বৰুৱাৰ মৃত্যু হয় আৰু ইয়াৰ পিছত বিষ্ণুপ্ৰসাদ ৰাভাই নিৰুপমা দেৱীৰ সান্নিধ্যলৈ আহে। অৱশ্যে নিৰুপমা দেৱীৰ লগত বিষ্ণুপ্ৰসাদ ৰাভাই আনুষ্ঠানিকভাৱে বিবাহত বহা নাছিল। 1951 চনত বিষ্ণু ৰাভাই নলবাৰীৰ বেলখৰৰ নবীন চন্দ্ৰ মেধিৰ কন্যা কনকলতা মেধিক বিবাহ কৰায়। কনকলতা মেধিৰ ফালৰ পৰা বিষ্ণু ৰাভাৰ দুটা পুত্ৰ সন্তান পৃথিৱীৰাজ ৰাভা আৰু হেমৰাজ ৰাভা পিতৃ হয়। 1962 চনত কনকলতা মেধিৰ মৃত্যুৰ পিছত বিষ্ণু ৰাভাই বৰ্তমানৰ কোকৰাঝাৰ জিলাৰ গোসাঁইগাঁও অঞ্চলত বিন্নাখাটা ভাওৰাগুৰি গাঁৱৰ মোহিনীবালা বসুমতাৰীক বিয়া কৰায়। মোহিনীবালা বসুমতাৰীৰ ফালৰ পৰা বিষ্ণু ৰাভাৰ দুটা সন্তানৰ পিতৃ হয়। এই দুটি সন্তানৰ এগৰাকী আছিল কইনা সন্তান, যি জন্ম হৈ মৃত্যুমুখত পৰে, আৰু পুত্ৰ সন্তানটিৰ নাম আছিল মেণ্ডেলা ৰাভা। স্বামী ৰাভাদেৱৰ মৃত্যুৰ পাছতো মোহিনীবালা বসুমতাৰী নিজকে সমাজৰ লগত, অন্যান্য কাৰ্যসূচীৰ লগত জড়িত কৰি জীৱন যাপন কৰি ৰাভা পৰিয়ালৰ দায়িত্ব ভাৰ লৈছিল। 1969 চনৰ 20 জুন তাৰিখে তেজপুৰৰ ৰাভাদেৱী শেষ নিশ্বাস ত্যাগ কৰে। পাকস্থলীত হোৱা কৰ্কট ৰোগত ভুগি তেখেতে মৃত্যুবৰণ কৰিছিল আৰু সেই মহান শিল্পীগৰাকীৰ এই সমাধিস্থল আপোনালোকৰ ওচৰত দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বিষ্ণুপ্ৰসাদ ৰাভাই বহুকেইখন উপন্যাস লিখিছিলে, যেনে সোণপাহী, মিচিং কনেং, জীৱন লালসা, নাটক গেঙন নী ৰেঙনি, প্ৰবন্ধ অসমীয়া কৃষ্টিৰ চমুৱাভাস, অতীত অসম, মুক্ত দেউল, ন পৃথিৱীৰ নতুন যুগ, বড়ো জাতিৰ ইতিহাস, ৰাভা জাতিৰ ৰীতিবৃত্তি, বুৱতী সুতি, অসমীয়া কৃষ্টি, জনজাতি, জনজাতীয় সংস্কৃতি, শিৱ, আলি আই লিংগা, ডিমাচা কছাৰীৰ বুৰঞ্জী, বানে কেৱেং, গল্পসমূহ তেওঁৰ মামীৰ হাৰ, 20 বছৰৰ জেইল, জালকেচ, ইয়াৰপুং ইত্যাদি। বিষ্ণুপ্ৰসাদ ৰাভা সংস্কৃতিৰ বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত আছিল। সংগীত, নৃত্য, চিত্ৰকলা আৰু অভিনয়ৰ উপৰিও সংগীত পৰিচালক হিচাপে
আর কথাছবি পরিচালক হিসাবেও কাম করে গেছে। তেজপুরের বান রঙ্গমঞ্চ নিয়মিয়াক অভিনয় করা রাভাই পাছলৈ যাত্রাপাটির লগত নাটক অভিনয় করার উপরও কেইবাখনো অসমীয়া ছবিত অভিনয় করেছিল। প্রথম অসমীয়া কথাছবি জয়মতী নির্মাণত তেখেতে জ্যোতিপ্রসাদ আগরওয়ালক নৃত্য পরিচালনার লগতে আন কেইবাটাও বিষয়ত সহায় করেছিল। তেখেতর অভিনয়ত বুল ছবি এরাবাটর সুর প্রতিধ্বনি সিরাজ ফণিহমার সঙ্গে যুটিয়াভাবে পরিচালনা করেছিল। বিষ্ণুপ্রসাদ রাভা এগারী নিপুণ চিত্রকর ছিল। বরপেটাত শ্রীমন্ত শঙ্করদেব আর শঙ্কর মাধবর যুগল ছবি আঁকি তিনটা রঙত ছপাই রাইজর মাজত বিতরণ করেছিল। সেই সময়ত বাহি আমার প্রতিধ্বনি আদি আলোচনীর বেটুপাত অঙ্কন করেছিল। বিষ্ণুপ্রসাদ রাভার প্রতি সন্মান জানাই প্রতি বছরে 20 জুন তারিখে বিষ্ণুপ্রসাদ রাভা দিবস রূপে পালন করা হয়। বিষ্ণুপ্রসাদ রাভার সুবরণত অসম সরকারে কলাগুরু বিষ্ণুপ্রসাদ রাভা বটা স্থাপন করে। অসমের সংস্কৃতি আর কৃষ্টির জগতলৈ বিশেষ অবদান আগবঢ়া ব্যক্তিক এই বটারে সন্মানিত করা হয়। বন্ধুসকল, বিষ্ণুপ্রসাদ রাভা স্মৃতি উদ্যান তেজপুরের ব্রহ্মপুত্র নদীর পারত ভৈরবী মন্দির কাষত অবস্থিত। বিষ্ণু রাভার সুবরণত স্থাপিত এই উদ্যানের কামকাজ আরম্ভ করে বিষ্ণু রাভার পুত্র হেমরাজ রাভায়। পাছলৈ অসম সরকারে এই উদ্যানের দায়িত্ব লয়। উদ্যানের দেবালয়ত রাভার বিভিন্ন কর্মরাজি খোদিত করা আছে আর এই উদ্যানের ভিতরতেই রাভার সমাধি অবস্থিত। ফ্রেন্ডস সকল, আপনাদের এই ভিডিওটি চাই কেনকা পাইছে নিশ্চয়ই কমেন্ট করে জানাব। আর আপনাদের বহুমূলীয় কমেন্ট আর শেয়ার নিশ্চয় আশা করিম। আর এনেকা ধরনের ভিডিও মূল চ্যানেলত প্রায় থাকবর কারণে ফ্রেন্ডস সকল চ্যানেলটি সাবস্ক্রাইব করবলে একেবারে নপরিব। ধন্যবাদ ফ্রেন্ডস সকল, আজিলৈ ইয়াতেই সামৰিলোঁ।